নিশ্চয়কৈ শাৰদীয় দুৰ্গোৎসৱক লৈ মাজত মাত্ৰ দুটা দিন বাকী থকাৰ সময়তে দেখুৱাব বিচাৰিছোঁ দৰঙৰ খাৰুপেটীয়াৰ টাইগাৰ ক্লাবৰ প্ৰতি বছৰৰ দৰে এই বছৰ আয়োজন কৰা দুৰ্গা পূজাৰ যি মণ্ডপৰ দৃশ্য এয়া দেখুৱাইছোঁ আচলতে কি আৰ্হি তেওঁলোকে লৈছে জানিবলৈ চেষ্টা কৰিম যিহেতু দৰঙৰ খাৰুপেটীয়াৰ আচলতে টাইগাৰ ক্লাবে প্ৰতি বছৰে এটা ব্যতিক্ৰমী থিম লৈ তেওঁলোকে মণ্ডপ প্ৰস্তুত কৰে আৰু এই বছৰ তেওঁলোকৰ থিম কি আমি জানিবলৈ চেষ্টা কৰিম দেখিছোঁ এটা মন্দিৰ হয় কি আহি আপোনালোকে লৈছে এইবাৰ পোনপ্ৰথমেতো আপোনাৰ নিউজ 18 চেনেলেদি সকলো পূজা ৰাইজক পূজা শুভেচ্ছা জানিছোঁ আৰু ধন্যবাদো দিছোঁ আৰু আপোনালোকে জানে আমি সদায় যোৱাবাৰো আমি চন্দ্ৰযান 3 বনাইছিলোঁ আপোনালোকে নিউজ 18ৰ পৰা আমাৰ প্ৰাইজো পাইছোঁ ভাল লাগিছে আজি সেইটো চেনেলতে আমি কিবা সাক্ষাৎকাৰ দিবলৈ পাইছোঁ আৰু আপোনালোকে জানে এইবাৰ আমি যিটো মানে থিম লৈছোঁ এইটো হ'ল মায়াপুৰৰ ইস্কন মন্দিৰত এইটো ফেমাছ মন্দিৰ আৰু সেইটো আমি বনাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু আপোনালোকে চাই কাম চলি আছে আৰু আগন্তুক দিনত আৰু ভালকৈ হ'ব আৰু জানে আপোনালোকে খাৰুপেটীয়া পূজা ক'লে গোটাই সকলো দৰং ডিষ্ট্ৰিক্টৰ মানুহ পূজা চাব আহে আমি সদায় বিচাৰোঁ যে এটা ভাল পূজা হওক আৰু ভাল পূজা দিবৰ কাৰণে আমি চেষ্টা কৰোঁ সেইটোৱে আমি আশাবাদী এই দেখিছোঁ পকাৰে বনাই দিয়া হৈছে কি হ'ব ইয়াতে সেইটো এটা ডেন্সিং এটা ই ফোৱাৰা হ'ব সেইটো মানে আপোনাৰ যেনেকৈ লাইটিং চাইটিং থাকিব সেইটো আমাৰ সৰু সৰু বাচ্চা ছোৱালী ল'ৰা ছোৱালীৰ কাৰণে এটা ভাল ভাল এটা ফূৰ্তি পাব এইটো কাৰণে বনাইছোঁ এইটো আত্মধুনিক হ'ব এইটো ক'ৰ শিল্পী ক'ৰ পৰা কোনে বনাইছে শিল্পী আমাৰ এই লোকেল শিল্পী আছে বাহিৰৰ আছে মিক্সড আছে বনাইছে লোকেল শিল্পী বাজেট কিমান বাজেট প্ৰায় 12-13 লাখ টকা বাজেট মূৰ্তি স্থাপন কৰা হৈছে মূৰ্তি স্থাপন হৈ গ'ল কিমান মানুহ হ'ব বুলি আশা কৰিছে আপোনাৰ জানে দৰঙৰ সকলোৱে মানুহ খাৰুপেটীয়া পূজা চাব আহে আৰু আপোনালোকে নিজেই দেখা পাইছে নিউজ 18ে সদায় আমাৰ নিউজ কভাৰ কৰে মানুহে মানুহ হয় আৰু এইটো ক'বলগীয়া নাই আৰু আমি আজিও মানে কৈ ভাল লাগিছে আপোনাৰ পৰা আমি এটা ভাল প্ৰাইজ পাইছোঁ নিউজ 18ৰ পৰা তাৰ আজি আপোনাৰ টাইগাৰৰ তৰফৰ পৰা নিউজ 18ক ধন্যবাদ দিছোঁ নিশ্চয়কৈ টাইগাৰ ক্লাবে প্ৰতি বছৰে নতুন নতুন থিম লৈ তেওঁলোকে মণ্ডপ তৈয়াৰ কৰে এইবছৰ তেওঁলোকে এটি মন্দিৰ আচলতে তেওঁলোকে নিৰ্মাণ কৰিছে এটি সুন্দৰ মন্দিৰৰ আৰ্হিত তেওঁলোকে এই মণ্ডপ তৈয়াৰ কৰিছে আৰু লগতে ক'ব লাগিব যে এক এক পোহৰৰ বিশেষ ব্যৱস্থা পোহৰৰ আচলতে পোহৰৰ খেল বুলি ক'ব লাগিব এক পোহৰৰ এক ব্যতিক্ৰমী ব্যৱস্থা কৰাৰ কাৰণে এবাৰ প্ৰচেষ্টা চলাইছে পূজা কমিটিয়ে প্ৰতি বছৰৰ দৰে এইবছৰেও দৰঙৰ বিভিন্ন প্ৰান্তত আচলতে পূজা কমিটিসমূহ সাজু হৈছে শাৰদীয় দুৰ্গোৎসৱৰ কাৰণে মাজত মাত্ৰ যে দুটা দিন বাকী আৰু তেনে সময়তে দেখুৱাইছোঁ এয়া দৰঙৰ খাৰুপেটীয়াৰ টাইগাৰ ক্লাবৰ দৃশ্য আৰু টাইগাৰ ক্লাবে প্ৰতি বছৰৰ দৰে এইবছৰো এই ধৰণে এক ব্যতিক্ৰমী থিম লৈ তেওঁলোকে সাজু হৈছে এইবাৰ শাৰদীয় দুৰ্গোৎসৱৰ কাৰণে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ